So, hello everybody and welcome back to the channel. Max nanilu, the helmet nukulu aru dia. Bortoman june comment disla comment diatu koise dei. Tumar kane stunt video ahi gol. Tumar lukor karone dei. Aru main bostu change ho gol mane. Main bostu te change hore gele. Ki bostu bhai? Roba. Aru main bostu to change hol amar. Laha তো আমাৰ ষ্টান বাইকখন অলপ চেঞ্জ হৈ গ'ল আমাৰ 200খন চেল কৰি দিয়া হ'ল একচুৱেলি লাৰ্ণিং বাইক নহয় 200খন তো অলপ ডেভেলপমেণ্টৰ কাৰণে ৰিক্স ল'ব মন নগ'ল টাইম পিৰিয়ড বেছি খালে চ' দ্য বেষ্ট অফ চইচ TVS ৰেচিং আপাচি Don't search for me, cause I'm going AWOL. In my heart there's a hole, yeah. And in my head there's a demon I can't take control. Up to Mars, put myself in the room, just my sins and myself, yeah. এডাল গাড়ডাল ভাল ন মজা আছে গেলে একো মজা নাই সাইলেন্স আছে আরে বাদ দিয়া না সাইলেন্সার দিছে সাইলেন্সার বাদ দে সাইলেন্সার আহিব এডাল দেখা নাই হোৱা নাই বা নাই হোৱা গাড় দেখাটো হোৱা নাই নহয় এডালৰ পৰা একো লছ হোৱা নাই মানে একচুৱেলি লছ তো হোৱা নাই ন কমসে কম নাই হোৱা আগৰবাৰটো কিনিলে প্ৰথম দিনাখনো বেকা এমাই বহুত হ'ল বনোৱা কমপ্লিট নাই হোৱা আৰু আধা হৈ আছে হেণ্ডবেগ লগোৱা নাই হোৱা জাস্ট বেসিক স্টান মোড কিটা কৰা হৈছে আৰু ফাৰ্স্ট এণ্ড ফৰমোষ্ট বেসিক্যালি থিওৰিটিক্যালি যদি ক'ব যাওঁ 200খন কি হয় একচুৱেলি যোনটো ৱেট ডিষ্ট্ৰিবিউশ্যন হয় তো সেইটো ফ্ৰী ষ্টাইলৰ কাৰণে মানে বিগিনাৰ্ছৰ কাৰণে মানে একচুৱেলি লাৰ্ণিং যোনে কৰি আছে মানে তো তাহাঁতক ডেভেলপমেণ্টত ইমান খাছ হয় মানে ইমান খাছ নহয় মানে একচুৱেলি বেলেঞ্চটো কৰিবলৈ অলপ অসুবিধা হয় মানে তো আপাচিত কি হয় এবাৰ হুইলটো মৰা উঠাৰ পাছত মানে বেলেঞ্চটো মানে ধুনীয়াকৈ চেণ্টাৰ গ্ৰেভিটিটো ফ'ল' কৰিবলৈ বঢ়িয়া হয় মানে চেণ্টাৰ গ্ৰেভিটি ইনচৰ্ট মানে বেলেঞ্চটো মাজত থৈ দিব লাগে হুইল থকাৰ পাছত সেইকাৰণে মানে TVSখন আৰু 220খন বেষ্ট অফ চইচ বুলি কয় ষ্টাণ্ট ৰাইডিঙৰ কাৰণে তই আছিলি মানে হয় ধামলে পৰিলে যে গোটেই হেণ্ডেলডাল বেকা হ'ল স্কুটিখন নিব কেনেকৈ উঠাওঁ বোলো পুৰা ঘূৰি আহিছোঁ এই গ্ৰিপটোৰ কাৰণে হ'ল গ্ৰিপটো নাই নহয় ইয়াৰ গ্ৰিপকেইটা নাথাকে যে ইয়াত আহি গ'ল এই ব্ৰেকডাল ইয়াত আহি গ'ল এনেকৈ গুচি গ'ল নেকি পুৰা এনেকৈ সোমাই গ'ল ঘৰলৈ এনেকৈ গুচি গ'লো নাই উঠালোঁ তাৰপিছত গম পোৱা গ'ল আৰু নাই লাভ নহ'ব তেল আছে মই কি ট্ৰাই কৰোঁ ভিডিঅ' হৈ আছে ন ক'ত যাওঁ ওলাব গা পা ধুব আছে কৰি আছে কিবা ইমান চাউণ্ড দিয়ে চকাটোৱে মজা লাগে ন অফৰিং চকা হয় গম পাওঁ নে মজা ন ড্ৰিফটিং মাৰিলে যে পুৰা চাউণ্ড দিয়ে বেয়া টান হ'ল তো আচ্ছাটো বহুত পাতলা হয় এফালে মানে কলং আচ্ছাটো একবাৰ নামি যাব তাকে এনেকুৱা
Gida, maybe. ভৰিটো উঠাই উঠাই ইমানো টান নালাগিলে মাৰি ভাঙি দিম মই মাৰি ভাঙি দিম এখনত ব্ৰেক চেকো বহুত কাৰা হয় বে ইমানো বেলেঞ্চ মই সেইকাৰণে থৈ দিছোঁ নাই যোৱা ঠিকে আছে ন বহুত নামি থকা নিচিনা নাই ঠিকে আছে চেণ্ডেল লেজাৰ লগাইলে আৰু ভাল লাগিব মাৰি ৰাজডাল ইমানেই টান নহয় মোৰ বিশ্বাস কেনেকুৱা হ'লে হাতখন ভালে আছে বে মাৰিবলৈ পোৱানেখনকে অলপ বেলেঞ্চটো ক'বলৈ ভাল নহয় বাৰা একেলা কি কৰি আছে ভিডিঅ' বনোৱা আজিলৈ বাদ দিয়া অলপ একদিনৰ ৰজা হ'ব নোৱাৰি না ৰেকৰ্ড হৈ আছে একদিনৰ ৰজা হ'ব নোৱাৰি না কিন্তু ক্লাছডাল ডুপ্লিকেট কাৰণে বহুত বেয়া টান মানে ডুপ্লিকেট ক্লাছ কাৰণে বহুত বেয়া টানা TVS ডিব্ৰুগড় TVSত না একোৱে নাপায় বাইকখন টান নাপায় ডাউতে আছে এইডালো নাই ষ্টেণ্ডালো স্প্লেণ্ডাৰৰ ষ্টেণ্ড লাগি আছে কিন্তু অভাৰঅল মাৰি কিনে বঢ়িয়া নামত নকয়তো মোক মাস্ক পিন্ধা নাই নামত নকয় TVSখন ভাল ল'লে কিন্তু একচুৱেলি ভাল হয় বেলেঞ্চ কৰিবলৈ কাৰণে পূৰা অ'কে জাষ্ট ক্লাছডাল যদি ছফ্ট হৈ যায় অৰিজিনেল ক্লাছডাল নিচিনা ঠিক হৈ যাব আৰু এই চকা টকা ইমান মেটাৰ নকৰে মানে ঠিকে আছে পিছ চকাটো কাইণ্ড অফ বৰ্তমান ঠিকে আছে কাৰণ ষ্টান মিনিট টনি এটিটো এইটো চকাতে মাৰিছিলে এনেও হেৰিকেইখন পালচাৰকেইখনত এনেও আগতে পালচাৰত পালচাৰত এইটো চকাই আহিছিলে আৰু ঘোষাদাৰতে এইটো চকাতে মাৰিছে আমি মৰাটো কি ডাঙৰ কথা ক'বলৈ গ'লে সেইটো হয় আকৌ নহয় আগতে পালচাৰটো এইটো চকাই আহিছিলে তহঁতৰ মডেলকেইটাত ডাঙৰ গ্ৰিপ ঘোষাদাৰতে সেনেকৈ মাৰিছিলে না অকল আগচকাটো তাল মাৰি আছে কিন্তু আগচকাটো এতিয়া ইমান দৰকাৰ নাই কিন্তু মাৰি ভাল লাগিলে দে প্ৰথমবাৰ মানে ধৰি লওক ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিছোঁ আপজিত 204V আৰু বেলেঞ্চ কৰি কিনে একদম বঢ়িয়া লাগিলে মানে জাষ্ট ক্লাছডালৰ কাৰণে দিগদাৰ হৈছে যোনডাল অতি সোনকালে চেঞ্জ কৰা যাব আৰু চনুদা ক্লাছডাল চাই দিয়া আৰু জল্দি দেই বাট অভাৰঅল মই ভাল পালোঁ দেই মাৰি কিনে ডিচিজনটো ভাল লাগিছে নহয় আমাৰ 06 ৰাইডাৰ ডিবই ফ্ৰীষ্টাইলৰ পৰা 06 ৰাইডাৰ কেনেকুৱা হৈছে ডিচিজনটো ডিচিজনটো কেনেকুৱা লাগিছে আপাচিখনৰ পৰা কি ডিউকৰ পৰা আপাচিৰ পৰা ৰাইজক কৈ দিয়ক
ভাল ভাল এই ট্ৰিপাই নাই নাই ঠিকে আছে কমচে কম ডিউকখনতকৈ এখন ঠিক আছে মানে পাছৰ কথা পাছত দেখা যাব কিন্তু বৰ্তমান ডেভেলপমেণ্টৰ কাৰণে মানে আপাচিখন দ্য বেষ্ট অপশ্যন মানে বাকী মোৰ বাইকখন বহুত দিন আছে উলিয়াইছোঁ কিন্তু মোৰ ৰেডিঅ'টোৰ নটটো ভিতৰত যোনটো আছে ভাঙি থাকিলে সেইটো কিনিব লাগিব দিব কেতিয়া ক'বা আৰু এখন আমাৰ সুভদ্ৰা বাইক যোনখন টাৱাং গৈ আহিছে নন ষ্টপ 23 ঘণ্টা ৰাইড মাৰিছে 23 ঘণ্টা ৰাইড মাৰিছে এইখনে চাই লওক আপোনালোকে নন ষ্টপ টাৱাঙৰ পৰা ডিব্ৰুগড়লৈকে অহা বাইকখন কিবা ভাঙিছিলে নি ভাঙিলে ফুটেজ ভঙা বৰফত পৰি ফুটেজ ভাঙিছিলে কিন্তু ঘূৰি আহোঁতে নন ষ্টপ আহিলে ন যেডাল ব্ৰেক লিভাৰ আছে আহি ৱেল্ডিং মাৰি থৈ দিছে ৱেল্ডিং মাৰি থৈ দিছে এইডাল ব্ৰেক অঁ এইডাল আহোঁতে যে লোহৰ অকল ইমানটো আছিল চাইডটো দি মানে অলপ অলপ ব্ৰেক মাৰিব পাৰি ঠিককৈ ভাল কাঠ খান হ'ল জোতা চোতা এইখনে আৰু বাকী NS যোনে মানে ভাবিছে NS নন ষ্টপ টাৱাঙৰ পৰা আহিছে এখন বাইক এই মানুহজনে নন ষ্টপ চলাই আহিছে 23 ঘণ্টা 23 আৱাৰ্ছ বাকী অলপ যদি প্ৰেক্টিছ কৰা হয় মই দেখাই আছোঁ ভিডিঅ' চ' ডেট ৱাজ ইট ফৰ টুডেজ ভিডিঅ' জাষ্ট এন আপডেটৰ নিচিনা হ'ল একচুৱেলি ত' ষ্টাণ্ট বাইকখন চেঞ্জ হ'ল সেইটো এটা আপডেট আছিলে আৰু এতিয়াৰ পৰা এইখনে দেখি থাকিব আৰু যি হওক চ' এইকেইদিন অলপ প্ৰেক্টিছ কৰা হ'ব তো আশা থকা হ'ব তো মাজে ভিডিঅ' চিডিঅ'টো অলপ দেখিবা কিন্তু বেলেগ একো নেদেখা কাৰণ হেণ্ডবেগ লাগি থকা নাই তো সেইটো ভাল তো আজি ভিডিঅ'টো শ্বৰ্টকৈ আৰু সামৰি দিছোঁ আৰু হোপফুলি যদি কাইলৈ ভিডিঅ' বনাওঁ তো ক'লে কিবা কিবি মিক্স কৰি কিনে মানে ধৰি লওক দিনটোত যদি বেলেগ কাম হ'লে মিক্স কৰি কিনে ষ্টাণ্ট ভিডিঅ' দি দিম কাৰণ একেটাই ষ্টাণ্ট ভিডিঅ' সদায় কিমান চাবা আৰু হয় চ' লেটছ ইট টুডেজ ভিডিঅ' এণ্ড সি ইন দ্য নেক্সট ওৱান পিছ Don't search for me, cause I'm going AWOL in my heart, there's a hole, yeah.